দৰ্শকসকল, এতিয়া বগৰী বতৰ হয়। বজাৰত পকা পকা বগৰী অলপ দেখি লোভা মৰিব নোৱাৰি কিনি আনিছোঁ আৰু ইয়াৰে অলপ আচাৰ কৰিবলৈ লৈছোঁ আৰু অলপ এনেই শুকুৱাই থ'ম। আচাৰ কৰাৰ আগতে বগৰীখিনি ভালদৰে মই ধুই লৈছোঁ। ধুই লোৱা বগৰীখিনি চালনী এখনত মেলি দিছোঁ আৰু 2 ঘণ্টামান এনেদৰে ৰ'দত অকণমান ৰ'দাই ল'ম, যাতে ইয়াত লাগি থকা পানীখিনি ভালদৰে শুকাই যায়। মাজত এবাৰ দুবাৰমান অলপ লৰাই দিম, তেতিয়া ভালদৰে পানীখিনি শুকাই যাব। বগৰীবোৰত লাগি থকা পানীবোৰ শুকোৱাৰ পিছত কটাৰী এখনেৰে ভিডিঅ'টোত দেখুৱাৰ দৰে অলপ অকিয়াই লৈছোঁ আৰু ঠাৰিবোৰ চাফা কৰি লৈছোঁ। এনে কৰিলে বগৰীবোৰত নিমখ ভালদৰে সোমায়। এয়া বগৰীখিনি কাঁচৰ বাতি এটাত মই অলপ বগৰী এনেদৰে কাটি ল'লোঁ আৰু ইয়াতে এতিয়া মই নিমখ মিলাই দিছোঁ। নিমখখিনি ভালদৰে মিলাই দিম আৰু নিমখৰ পৰিমাণ অলপ সৰহকৈ দিম। মিলাই লোৱাৰ পিছত আকৌ ওপৰত অলপ নিমখ ছটিয়াই দিম। বগৰীখিনি নিমখ দি মই চামুচ এখনেৰে অলপ লৰাই দিছোঁ। ইয়াৰ পিছত ওপৰত পুনৰ নিমখ দি দিছোঁ। এইখিনি নিমখ ওপৰত দি থোৱা বগৰী আৰু এইখিনি বগৰী এতিয়া প্লেট এখনেৰে ঢাকি 3 দিন মই এনেদৰে থৈ দিছোঁ। তিনি দিনৰ পিছত মই বগৰীখিনি আপোনালোকক দেখাইছোঁ। এয়া বগৰীখিনি নিমখবোৰ ভালদৰে গলি গৈছে আৰু নিমখবোৰ গলি পানী হৈ গৈছে আৰু বগৰীত ভালদৰে সোমাইছে। এতিয়া মই এই বগৰীখিনি নিমখৰ পানীৰ পৰা উঠাই ল'ম। এখন চেকনিত উঠাই নিমখৰ পানীখিনি ছেপাৰেট কৰি বগৰীখিনি এখন থালত উঠাই ল'ম। এয়া বগৰীখিনি এখন চীনামাটিৰ প্লেটত মই উঠাই লৈছোঁ। এতিয়া আপোনালোকক আচাৰৰ বাবে মছলা দেখাইছোঁ। 1 চামুচ সৰু বাতি এটাত জিৰা ল'লোঁ, 1 চামুচ মেথি গুটি লৈছোঁ আৰু ইয়াৰ পিছতে 2 চামুচ মই সৰিয়হ গুটি ৰেডি কৰি ৰাখিছোঁ। এয়া সৰিয়হ গুটিখিনি, সৰিয়হ গুটিৰ পৰিমাণ অলপ বেছিকৈ আছে, 2 চামুচ সৰিয়হ গুটি আছে আৰু অলপ শুকান জলকীয়া লৈছোঁ। এই ঠাৰিবোৰ মই পিছত চাফা কৰি ল'ম। সৰু চামুচেৰে 1 চামুচ চফ লৈছোঁ আৰু লগত আছে অলপ জালুক। সৰু চামুচেৰে 1 চামুচ জালুক লৈছোঁ। এয়া জালুককেইটা। এই সকলোখিনি মছলা আৰু লগত বগৰী প্লেটখন এখন ডলাত উঠাই লৈছোঁ। এইখিনি গোটেইখিনি মই এতিয়া প্ৰায় 2 ঘণ্টা 2.5 ঘণ্টামান ৰ'দত দি ৰাখিম, যাতে বগৰীখিনিৰ পৰা নিমখ পানীখিনি শুকাই যায় আৰু লগতে মছলাখিনি ৰ'দত শুকাই অলপ খৰখৰীয়া হ'ব, পিছোতে মোৰ সুবিধা হ'ব তেতিয়া। মছলা আৰু বগৰীখিনি ৰ'দত দি লোৱাৰ পিছত এখন কেৰাহী মই গেছত উঠাই দিছোঁ। তাতে বগৰী আচাৰত দিবলৈ লোৱা তেলখিনি এতিয়া মই গৰম কৰি লৈছোঁ। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত গেছটো অফ কৰি মই এনেদৰেই তেলখিনি থৈ দিম। তেতিয়া অলপ ঠাণ্ডা হ'ব আৰু বগৰী আচাৰত লগালগ দিব পাৰিম। তেলখিনি ভালদৰে গৰম হৈছে। মই এতিয়া গেছটো অফ কৰি দিছোঁ। বগৰী আৰু মছলাখিনি ৰ'দত দি ৰখা প্ৰায় 2 ঘণ্টামান হৈ গৈছে। এয়া বগৰীখিনি ওপৰত নিমখ নিচিনা দেখা পোৱা গৈছে, শুকাইছে আৰু এতিয়া মই বগৰীখিনিৰ লগত কাম নকৰোঁ, প্ৰথম মছলাখিনিৰ লগত কাম কৰিছোঁ। যিখিনি মছলা গোটা গোটাকৈ মই বগৰীখিনিৰ লগতে ডলাখনৰ ওপৰত শুকাবলৈ দিছিলোঁ, সেই সকলোখিনি মছলা এটা মিক্সাৰৰ বাতিত মই ভৰাই লৈছোঁ। এতিয়া মই এই সকলোখিনি মছলা মিক্সাৰতে অলপ ৰাফলি পিচি ল'ম। একেবাৰে মিহি হ'বলৈ নিদিওঁ, অলপ গোটা গোটাকৈ ৰাখিবলৈ চেষ্টা কৰিম। এয়া মোৰ পিচি লোৱা মছলাখিনি এটা বাতিত মই মছলাখিনি এতিয়া উলিয়াই লৈছোঁ। এই মছলাৰ বাতিটোতে বাকী আৰু যোগ কৰিবলগীয়া মছলাখিনিও মই ইয়াতে যোগ কৰি দিবলৈ লৈছোঁ। এয়া অলপ হিং দিছোঁ আৰু হিঙৰ পৰিমাণটো অলপ কম হ'ব লাগে, গতিকে মই চামুচখনত বহুত কম পৰিমাণৰ হিং উঠাই দিছোঁ। এখন সৰু চামুচেৰে প্ৰায় 2 চামুচ মই হালধি মিলাই দিছোঁ আৰু ইয়াৰ পিছতে মই
এখন চামুচেৰে আধা চামুচ ৰেড চিলি পাউডাৰ মিলাই দিছোঁ। এই সকলোখিনি মছলা বাতিটোতে মই এখন চামুচেৰে ভালদৰে মিলাই লৈছোঁ আৰু ইতিমধ্যে মই এটা কাঁচৰ পাত্ৰত বগৰীখিনি উঠাই লৈছিলোঁ। এইখিনি বগৰীখিনি আগত গৰম কৰি থোৱা তেলখিনি ঠাণ্ডা হৈছে আৰু এই বগৰীখিনি তেতিয়া মই সেই ঠাণ্ডা তেলখিনি ঢালি দিছোঁ। বাতিটোত ৰেডি কৰি লোৱা মছলাখিনিৰ পৰা এতিয়া মই আন্দাজমতে ইয়াতে 3 চামুচমান মছলা ঢালি দিবলৈ লৈছোঁ। ইয়াতে মই এক্সট্ৰা নিমখ নিদিওঁ কাৰণ আগতে মই বগৰীখিনি 3 দিন নিমখত ডুবাই ৰাখিছিলোঁ আৰু ভালদৰে নিমখ সোমাইছে আৰু এক্সট্ৰা নিমখ দিলে নিমখৰ পৰিমাণটো বেছি হৈ যাব। ইয়াতে মই 3 চামুচ মছলা ঢালি দিলোঁ। এতিয়া মই তেল আৰু মছলাখিনিৰ লগত বগৰীখিনি ভালদৰে চামুচ এখনে মিলাই লৈছোঁ। বগৰীখিনি তেল আৰু মছলাৰ লগত মিলাই হোৱাৰ পিছত এখন পাতল চাফা কাপোৰে বান্ধি দিছোঁ। বাতিটোতে এনেদৰে চাফা কাপোৰ এখনে বান্ধি মই 3 দিনমান ৰ'দত দিম, মাজে মাজে চামুচেৰে লৰাই দিম। 3 দিন এনেদৰে বগৰীখিনি কাপোৰে ঢাকি ৰ'দত দিয়াৰ পিছত আজি 3 দিনৰ পিছত আপোনালোকক বগৰীখিনি দেখাইছোঁ। বগৰীখিনি দেখিবলৈ এনেকুৱা হৈছে আৰু এতিয়া মই এখন চামুচেৰে বগৰীখিনি অলপ তল ওপৰ কৰি ল'বলৈ লৈছোঁ। বগৰীখিনি ভালদৰে চামুচেৰে তল ওপৰ কৰি লোৱাৰ পিছত এতিয়া মই এটা কাঁচৰ বৈয়ামত ভৰাই ৰাখিম। বগৰীখিনি ভৰাবৰ কাৰণে এটা কাঁচৰ বৈয়াম মই ৰেডি কৰি ৰাখিছোঁ। বৈয়ামটো ভালদৰে চাফা কৰি ৰদাই ৰাখিছোঁ। এতিয়া মই এই বগৰীখিনি সেই বৈয়ামটোতে ভৰাই লৈছোঁ। কাঁচৰ বটলটোত বগৰীখিনি ভৰাই লোৱাৰ পিছত সাঁফৰখন বন্ধ কৰি পুনৰ বটলটো মই ৰ'দতে ৰাখিম আৰু মাজে মাজে এনেদৰে বগৰীখিনি ৰদাই ৰাখিব লাগিব। মোৰ মাতটো শুনি আপোনালোকে অনুভৱ কৰিব পাৰিছে চাগে, মাতটো অলপ ভাগি আছে। চৰ্দি আৰু কাহ হৈছিলে। এনে অৱস্থাত মই বগৰী একেবাৰে খাব নোৱাৰোঁ। গতিকে মোৰ নিজৰ কাৰণে বগৰী কেনেদৰে প্ৰিজাৰ্ভ কৰিলোঁ ভিডিঅ'টো প্ৰস্তুত কৰি আপোনালোকলৈ আগবঢ়াই দিছোঁ। আপোনালোকৰ যদি ভাল লাগিছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।